Hey guys, welcome back to my channel. So, as you know, my AJS coaching center dekhabole ni asu. Hete tumar ko asa tumar 6 month ase. 6 month tumar ko VIP road le tumi je jaba. 6 month loge briskhon nami pale. Ami bar loge goi pale tumar loge VIP road le neke left side goi pale. Mane Punjab side jog jaote tumar ko VIP road to tumar loge neke humai pale tumar loge pai kon upor ase. IDBI bank ta ase tar upor ase. D3 bile ka. কিন্তু বাৰু ঠিক আছে মই এটা নিজেও যাম তো আপোনাক তাৰ লৈ যাম হেতৰ মানক কোচিং সেটাটো হসাকে ভাল হয় আৰু তাৰ তোমাক ৰিজাল্ট লৈ চাও পৰা ভাল ভাল ৰিজাল্ট কৰিছে এণ্ড লাষ্ট ইয়াৰ তোমাক বহুত হে পাইছে এণ্ড তেনেকে তোমাক মানে ৰিজাল্টছ ভাল হয় তোমালোকে যদি গুৱাহাটী যদি কোচিং AJS কোচিংৰ কাৰণে বিচাৰিছা নট জাস্ট AJS তোমাক APS কোচিংো তেওঁলোকে প্ৰভাইড কৰে APS সবে প্ৰভাইড কৰে কিন্তু মই AJS ৰ যিহেতু এটো কৰি আছো সো AJS তোমালোক মই কোচিং কথা কৈছো দি টিম বুলি ডেসক্রিপশনতে তোমালোকৰ ফোন নাম্বাৰ দিয়া আছে আৰু মই তোমালোকক নিজেও লৈ যাম তোমালোকে চাব পৰা তাত ক্লাছৰুম চাব পৰা তাত ফেকাল্টিও আছে এইটো মানে ভাল সকলো চ' ইয়া মই তোমালোকক অলপ পিছতে মই গৈ আছোঁ মই দেখাম তোমালোকে নিজেও চাই ল'ব পৰা এতিয়া এয়া VIP ৰোডত সোমালোঁ 6 মানত নামি পেলাই এইটো ওপৰত দেখিছা দি টিম বুলিকে IDBI বেংক দা টিম বুলিকে আৰু এইফালে আছে 6 মানৰ ব্ৰিজখন 6 মানৰ ব্ৰিজখন নামি পেলাই এইফালে এনেকৈ VIP ৰোডটো সোমাই আহি পেলাই ডাইৰেক্ট দা টিম বুলিকে দেখা পায় আপোনালোকে আহিব পাৰে চিধা দেন এয়া দেখিব IDBI বেংকৰ তাৰপিছত দা টিম দি টিম বুলি আছে APS বুলি তাৰপিছত এনেকৈ ওপৰলৈ উঠি যাব থাৰ্ড ফ্ল'ৰত আছে এইটো এইটো এটা ফাৰ্ষ্ট ফ্ল'ৰ পাম এতিয়া দেন থাৰ্ড ফ্ল'ৰতে আছে আপোনালোকৰ চেণ্টাৰটো এয়া পালোহি আমি থাৰ্ড ফ্ল'ৰতে আছে সেইটো হ'ল লাষ্টলৈ দেখিছে সেইটোৱে হৈ গ'ল আপোনাৰ ভাগৰ চেণ্টাৰটো দাঁতিমৰ